হ্যালো স্টুডেন্টস, ওয়েলকাম টু মাই ইউটিউব চ্যানেল জেকে স্টাডি। আজি আমি আলোচনা করিম দশম শ্রেণীর সমাজ বিজ্ঞান পাঠটির প্রথম খণ্ড ইতিহাস ভাগটির বিষয়ে। গতি স্টুডেন্টস, ইয়ারে প্রথম অধ্যায় হৈছে বঙ্গ বিভাজন আর স্বদেশী আন্দোলন। যখন ছাত্র ছাত্রীয়ে এই ভিডিওটি চাই আছে, সকলকে কৈছো যে ভয় করবলগিয়া আর চিন্তা করবলগিয়া একু কথাই নাই। এই অধ্যায়টি পুরনি HSLC পরীক্ষার কাকত সমূহর উপর ভিত্তি করে আলোচনা করা, গতি বলা আমি এই পাঠটি আলোচনা করু। ছাত্র ছাত্রী সকল, প্রথমতে মই কব বিচার যে এই পাঠটি অনুশীলনীর প্রশ্নর উপরও ভিতরুয়া প্রশ্ন আলোচনা করা হয়েছে, গতি বলা আমি আলোচনা করু। ছাত্র ছাত্রী সকল, এতিয়া আমি অনুশীলনীর অতি চমু প্রশ্ন উত্তর সমূহ আলোচনা করবলে গৈছো। তোমালোকে দেখিব পারিছা, এক নম্বর, বঙ্গ বিভাজন কোনগৰাকী ভাইসরয় শাসনকাল সংগঠিত হয়েছিল? লর্ড নেথানিয়েল কার্জন, ঠিক আছে। ইয়ার পিছত তোমালোকে দুই নম্বর প্রশ্নটা দেখিব পারিছা। ছাত্র ছাত্রী সকল, মই প্রশ্নটো পড়ি নিদিও, তোমালোকে ভিডিওটো স্কিপ করে ধুনিয়াকৈ লিখি লবা দে দিয়া। এতিয়া পরবর্তী প্রশ্নলৈ আগবাড়ু। ছাত্র ছাত্রী সকল, তিনি নম্বর প্রশ্নটো ডি ডন পত্রিকা কোনে সম্পাদনা করেছিল? এইটো ভিতরুয়া প্রশ্ন, ঠিক আছে ছাত্র ছাত্রী সকল। এতিয়া আমি চার নম্বর প্রশ্নলৈ আগবাড়িছো, ঠিক আছে। চার নম্বর প্রশ্নটো তোমালোকে চাই লওয়া ধুনিয়াকে। ইয়ার পিছত পাঁচ নম্বর প্রশ্ন, তোমালোকে এই প্রশ্ন উত্তরবোৰ ধুনিয়াকৈ স্কিপ করে লিখি লবা দে, মই কৈ নাথাকো আৰু, মই ধুনিয়াকৈ ভিডিওটো কৰি গৈ থাকো, তোমালোকে চাই চাই লিখি লবা। এতিয়া আমি ছয় নম্বর প্রশ্ন পরবর্তী প্রশ্নলৈ যাম। ছয় নম্বর প্রশ্ন হৈছে, বঙ্গদেশ জাতীয় শিক্ষা পরিষদ নামৰ অনুষ্ঠানটো কেতিয়া গঠন করা হৈছিল? 11 মার্চ 1906 চনত, ঠিক আছে। ইয়ার পিছত সাত নম্বর প্রশ্ন, বেঙ্গল কেমিক্যালস নামৰ উদ্যোগ প্রতিষ্ঠানটোৰ প্রধান উদ্যোক্তা কোন আছিল? আচার্য প্রফুল্ল রায়। ছাত্র ছাত্রী সকল, তোমালোকে প্রশ্নবোৰ ধুনিয়াকৈ চাই লিখি লবা দে, স্কিপ করে করে, মই প্রশ্নবোৰ আৰু পঢ়ি নিদিও দে, ঠিক আছে। আচ্ছা, এতিয়া ন নম্বর প্রশ্ন উত্তরটো, বঙ্গদেশের একত্রীকরণ কেতিয়া হৈছিল? এইটো এইবার মেট্রিকত আহি গৈছে সাগে, ঠিক আছে, ভালদরে চাবা। কোন তারিখে বঙ্গদেশ জাতীয় শোক দিবস পালন করা হয়? এইটো ভিতরুয়া প্রশ্নতে ছাত্র ছাত্রী সকল, এইটো অলপ গুরুত্ব দি চাবা, ঠিক আছে। 1905 চনত 16 অক্টোবর তারিখে, ঠিক আছে। ইয়ার পিছত 13 নম্বর প্রশ্ন, এইটো ভিতরুয়া প্রশ্ন, দুই নম্বরিয়া প্রশ্ন, ছাত্র ছাত্রী সকল গুরুত্ব সহকারে চাবা দে, বঙ্গ বিভাজনের সময়ত লর্ড কার্জনক কোন দুজন ইংরাজ বিষয়ায় সহায় করেছিল, ঠিক আছে। বঙ্গ বিভাজনের সময়ত লর্ড কার্জনক কোন দুজন ইংরাজ বিষয়ায় সহায় করেছিল? অ্যান্ড্রু ফ্লেজার আর জন বিয়ামফিল্ড ফুলার। ছাত্র ছাত্রী সকল, তোমালকে স্কিপ করে ধুনিয়াকৈ লিখি লবা দে, এতিয়া আমি পরবর্তী প্রশ্নলৈ আগবাড়িম। ছাত্র ছাত্রী সকল, এতিয়া আমি পরবর্তী প্রশ্নলৈ আহিছো। সঞ্জীৱনী নামৰ সংবাদপত্ৰখন কোনে সম্পাদনা কৰিছিল? কৃষ্ণ কুমাৰ মিত্ৰই 1904 চনত। ভিতৰুৱা প্ৰশ্নতে ছাত্ৰ ছাত্ৰীসকল, মই অনুশীলনীৰ অতি চমু উত্তৰ প্ৰশ্নত আৰু ভিতৰুৱা প্ৰশ্ন একেলগে মিলাই লিখিছোঁ যাতে তোমালোকৰ সুবিধা হয়, ঠিক আছে। তোমালোকে বেলেগ নতুনকৈ চাব নালাগে, ঠিক আছে। এতিয়া ভিতৰুৱা প্ৰশ্ন, জাপানী বীৰ নামৰ আৰু নৈব্য ভাৰত নামৰ গ্ৰন্থখনৰ ৰচক কোন আছিল, ঠিক আছে ছাত্ৰ ছাত্ৰীসকল। জাপানী বীৰ নামৰ গ্ৰন্থখনৰ ৰচক স্বৰ্ণ কুমাৰী দেৱী আৰু নৈব্য ভাৰত গ্ৰন্থখনৰ ৰচক কাৰ্তিক চন্দ্ৰ দাসগুপ্ত, ঠিক আছে। এতিয়া পৰৱৰ্তী প্ৰশ্ন, মুছলিম লীগ কিমান চনত গঠন কৰা হৈছিল? মুছলিম লীগৰ দুটা উদ্দেশ্য আৰু লক্ষ্য উল্লেখ কৰা। ছাত্ৰ ছাত্ৰীসকল, মই তোমালোকক কৈ আছো, যদি পৰীক্ষাত এনেদৰে আহে মুছলিম লীগৰ সম্পৰ্কে 80 টুকা লিখা, তথাপিও তেতিয়াও তোমালোকে এই প্ৰশ্নৰ উত্তৰটো লিখিলেও সম্পূৰ্ণ নম্বৰ পাবা, ঠিক আছে ছাত্ৰ ছাত্ৰীসকল। এতিয়া তোমালোকে চোৱা, মুছলিম লীগ 1906 চনত গঠন কৰা হৈছিল, ঠিক আছে, নবাব সলিমুল্লাৰ আহ্বান ক্ৰমে, ঠিক আছে। এতিয়া আৰু মুছলিম লীগত প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত লর্ড মিন্টুয়ে সহায় করেছিল, এই প্রশ্নটো 2015 চনত আইছিল, মই ইয়াতে লিখা নাই যদিও এইটো মনত রাখিবা দে। কোনগৰাকী ব্রিটিশ বিষয়াই মুসলিম লীগ প্রতিষ্ঠা করার ক্ষেত্রত সহায় করেছিল? লর্ড মিন্টুয়ে, ঠিক আছে, 2015 মেট্রিকত আহিছিলে। এটা মুসলিম লীগৰ দুটা উদ্দেশ্য বা লক্ষ্য, উদ্দেশ্য আর লক্ষ্য একেই, ঠিক আছে। সো এক নম্বর আর দুই নম্বরকে লিখা আছে, ধুনিয়াকে স্কিপ করে লিখি লবা দে,
এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছো ছাত্ৰ-ছাত্ৰীসকল এতিয়া আমাৰ অতি সমু উত্তৰ আৰু ভিতৰুৱা প্ৰশ্ন শেষ হ'ল মানে আমাৰ অতি সমু উত্তৰ মানে এক নম্বৰৰ প্ৰশ্ন উত্তৰ ঠিক আছে এতিয়া আমি পাঠ ভিত্তিক অনুশীলনী প্ৰশ্নতে আহিছো দীঘল কোৱেশ্চন ঠিক আছে বংগ বিভাজন সৃষ্টি কৰা পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ সৈতে সংলগ্ন হোৱা বংগদেশৰ প্ৰধান ভৌগোলিক সমমণ্ডল উল্লেখ কৰা ঠিক আছে তো তিনিটা আছে ঢাকা চট্টগ্ৰাম ৰাজকাছি মই ৰঙা কলমেদি হাইলাইট কৰি দিছোঁ যাতে তোমালোকৰ চকুত পৰত সুবিধা হওক ঠিক আছে তোমালোকে ভিডিঅ'টো ধুনীয়া কৰি স্কিপ কৰি লিখি লিখাব দে লিখি ল'বা ধুনীয়াকৈ ঠিক আছে এতিয়া আমি দ্বিতীয়টো প্ৰশ্নলৈ আৰম্ভ কৰোঁ বংগ বিভাজনৰ অন্তৰ্নিহিত উদ্দেশ্যসমূহ কি আছিল আলোচনা কৰা বা লিখা ঠিক আছে বংগ বিভাজনৰ অন্তৰ্নিহিত উদ্দেশ্য পৰীক্ষাত আহি গৈছে 2018 চাগে ঠিক আছে চাবা লর্ড কার্জনৰ শাসনকালত 1905 চনত 16 অক্টোবৰ তাৰিখে বংগ বিভাজন কাৰ্যকৰী হৈছিল ঠিক আছে মই ধুনীয়াকৈ ভিডিঅ'টো কৰি দি আছোঁ তোমালোকে স্কিপ কৰি গৈ লিখি ল'বা ঠিক আছে আৰু ইয়া চোৱা এক নম্বৰ দুই নম্বৰ তিনি নম্বৰ চাৰি নম্বৰ ধুনীয়াকৈ এই চাৰিটা অন্তৰ্নিহিত উদ্দেশ্য দিয়া আছে তোমালোকে স্কিপ কৰি ধুনীয়াকৈ লিখি ল'বা দে ঠিক আছে আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ চোৱা তিনি নম্বৰ প্ৰশ্ন বংগ বিভাজন বিৰোধী আন্দোলনে স্বদেশী আন্দোলন কিয় নাম পাইছিল মই এইটো প্ৰশ্নটো পঢ়াৰ আগতে চমুকৈ বুজাই দিওঁ যে ঠিক আছে বংগ বিভাজনে স্বদেশী আন্দোলন কিয় নাম পাইছিল কিয়নো বংগ বিভাজনৰ ক্ষেত্ৰত মূল আৰু ইয়াৰে কেন্দ্ৰস্থ কাৰণটো হৈছে ভাৰতীয় মানুহসকলে বিদেশী বস্তু বৰ্জন কৰিছিল আৰু স্বদেশী বস্তু স্বদেশী সা সামগ্ৰী গ্ৰহণ কৰিছিল এইটোৱে আছিল ইয়াৰ কেন্দ্ৰস্থ কাৰণ কিন্তু আমি ধুনীয়াকৈ লিখিব লাগিব তো সেইকাৰণে প্ৰশ্নটো ধুনীয়াকৈ স্কিপ কৰি লিখি ল'বা দে চাই লোৱা ঠিক আছে এতিয়া মই পঢ়ি দিছোঁ শেষৰ লাইনটো পৰিণতি হিচাপে সংঘবদ্ধভাৱে চোৱা বিদেশী বস্তু বর্জন আৰু স্বদেশী বস্তু গ্ৰহণৰ সিদ্ধান্ত জনসভাৰ অনুমোদিত হোৱাৰ পিছত এই আন্দোলনে স্বদেশী আন্দোলন নামে জনাজাত হয় ঠিক আছে ছাত্ৰ-ছাত্ৰীসকল মনত ৰাখিবা দে তোমালোকে এইটো বনায়ো লিখিব পাৰিবা যে স্বদেশী আন্দোলনৰ সময়ত ভাৰতীয় মানুহে বিদেশী বস্তু ত্যাগ বা বর্জন কৰি স্বদেশী শিল্প উদ্যোগৰ ওপৰত স্বদেশী শিল্প উদ্যোগ বিকাশৰ ক্ষেত্ৰত অধিক গুৰুত্ব দিছিল অৰ্থাৎ স্বদেশী বস্তু গ্ৰহণ আৰু বিদেশী বস্তু বৰ্জন কৰিছিল ইয়ে আছিল বংগ বিভাজন আৰু স্বদেশী আন্দোলনৰ নাম পোৱাত এক কেন্দ্ৰস্থ কাৰণ ঠিক আছে এতিয়া আমি পৰৱৰ্তী প্ৰশ্নলৈ আগবাঢ়িছোঁ স্বদেশী আন্দোলনে জাতীয় শিক্ষালৈ আগবঢ়োৱা বৰঙণিৰ বিষয়ে আলোচনা কৰা 2021ৰ কাৰণে এইটো অলপ ভালকৈ চাবা ঠিক আছে কিয়নো 2020ত জাতীয় শিল্পৰ সম্বন্ধে এটা প্ৰশ্ন আহি গৈছে ঠিক আছে ভিডিঅ'টো স্কিপ কৰি তোমালোকে ধুনীয়া কৰি লিখি ল'বা দে ছাত্ৰ-ছাত্ৰীসকল মই ৰেড পেনেদি হাইলাইট কৰি দিছোঁ ঠিক আছে আমাৰ সময়ত ৰেড পেনেদি কৰা আছিলোঁ ঠিক আছে আমাৰ শিক্ষকসকলে কৈছিলে যে এনেকৈ কৰিলে চকুত পৰে ঠিক আছে ইয়াত তোমালোকে চাবা দে স্কিপ কৰি ধুনীয়াকৈ মই শেষৰ লাইনটো পঢ়ি দিছোঁ 3000খন প্ৰাথমিক জাতীয় বিদ্যালয় এতিয়া মই দেখাই আছোঁ গঢ়ি উঠে ইয়াৰ পিছত বংগ জাতীয় বিশ্ববিদ্যালয় আৰ্হিত পটনা বিহাৰ বিদ্যাপীঠ মহাৰাষ্ট্ৰত সমৰ্থ বিদ্যালয় ঠিক আছে আৰু গুজৰাট বিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল ঠিক আছে বাকীখিনি তোমালোকে চাই লোৱা স্কিপ কৰি ধুনীয়াকৈ লিখি ল'বা দে আচ্ছা স্বদেশী আন্দোলনৰ সময়ছোৱাত বংগদেশৰ জাতীয় শিল্পৰ বিকাশ কেনেদৰে হৈছিল ঠিক আছে এইটো 2020ত আহিছে এই সম্বন্ধে এটা প্ৰশ্ন তথাপিও তোমালোকে এইটো স্কিপ কৰি ধুনীয়াকৈ লিখি ল'বা চোৱা মই এইটো ধুনীয়াকৈ ভিডিঅ'টো কৰি দি আছোঁ এইবোৰ পাঠভিত্তিক প্ৰশ্ন দে ঠিক আছে পাঠৰ দীঘল প্ৰশ্নবোৰ তোমালোকে ভিডিঅ'টো স্কিপ কৰি ধুনীয়াকৈ লিখি ল'বা ঠিক আছে সম্পূৰ্ণ হ'ল ভিডিঅ'টো এতিয়া পৰৱৰ্তী পৃষ্ঠালৈ যাম আমি ঠিক আছে শেষৰ লাইনটো পঢ়ি দিছোঁ গঢ়ি তোলাৰ চিন্তা কৰিছিল এতিয়া পৰৱৰ্তী পৃষ্ঠালৈ গৈ আছোঁ সেই প্ৰশ্নটোৰ লগতে সম্পৰ্ক থকা উদ্যোগসমূহৰ ভিতৰত বংগলক্ষ্মী কটন মিল ইত্যাদি ইত্যাদি তোমালোকে ধুনীয়াকৈ চাই লোৱা লৌহ শিল্প কাৰখানা গঢ়ি তোলা হৈছিল ঠিক আছে
স্কিপ কৰি ধুনীয়া খেলি খেলিব দে এটা আমি 6 নম্বৰ প্ৰশ্ন লৈ আহিছো স্বদেশী আন্দোলন দমন কৰাৰ উদ্দেশ্যে ব্ৰিটিছ চৰকাৰে কি কি আন্দোলন বিৰোধী কাৰ্যসূচী গ্ৰহণ কৰিছিল অৰ্থাৎ ব্ৰিটিছ চৰকাৰে স্বদেশী আন্দোলন বন্ধ কৰাৰ কাৰণে কি কি কাৰ্যসূচী গ্ৰহণ কৰিছিল চাইলোৱা তোমালোকে ধুনীয়াকে স্কিপ কৰি লিখি ল'বা দেই ছাত্ৰ-ছাত্ৰীসকল কৈ দি আছো ধুনীয়াকে ভিডিঅ'টো শেষৰ লাইনটো পঢ়ি দিছো ব্ৰিটিছ চৰকাৰে আৰোপিত উপাধি এতিয়া মই লৈ গৈ আছো চাইলোৱা ছাত্ৰ-ছাত্ৰীসকল চাইলোৱা ঠিক আছে পদক আৰু পদ প্ৰদান কৰিছিল ঠিক আছে ইয়াৰ পিছত উদারপন্থী কংগ্রেস সদস্যক উচ্চ ন্যায়ালয়ের পরা বিচারপতির পদ প্রদান করেছিল ঠিক আছে এনেকা তুমি তোমালকে ধুনিয়াকে চাই লবা স্কিপ করে করে ধুনিয়াকে লিখে থাকিবা ঠিক আছে পরবর্তী প্রশ্ন স্বদেশী আন্দোলনর তিনিটা ফলাফল উল্লেখ করা ঠিক আছে তোমালকে ফলাফলটো চোৱা 2021ৰ কাৰণে ফলাফলটো ইম্পৰ্টেণ্ট ঠিক আছে এতিয়া কিন্তু আমি যেতিয়া মেট্ৰিক দি আছিলোঁ আমাৰ সময়ত আহিছিল ঠিক আছে স্কিপ কৰি লিখি ল'বা ধুনীয়াকৈ হয়তো যদিও তিনিটা হয়তো দুটা আহিব পাৰে ভালকৈ চাবা দেই এইটো গুৰুত্বপূৰ্ণ কিন্তু দিয়া এতিয়া পৰৱৰ্তী প্ৰশ্নলৈ গৈ আছোঁ এইটো সম্পূৰ্ণতে ইয়াতে তিনিটা দিশ পৰিছে এতিয়া আমি 8 নম্বৰ প্ৰশ্ন আহিছোঁ পাঠভিত্তিক প্ৰশ্ন অনুশীলনী প্ৰশ্নই হয় ঠিক আছে ভিতৰা প্ৰশ্ন নহয় স্বদেশী আন্দোলনৰ তিনিটা অৱদান এইটো 2020ত আহি গৈছে ঠিক আছে তথাপিও তোমালোকে চাবা এইটো ঠিক আছে মই ৰঙা দি চিন দি দিছোঁ এইখিনিলৈকে লিখিলেও হ'ব ঠিক আছে 2 নম্বৰটো ধুনীয়াকৈ দি আছোঁ চাইলৈ লিখিলোঁ 2 নম্বৰটো ঠিক আছে 2 নম্বৰটো হ'ল এতিয়া আমি 3 নম্বৰলৈ যাম ঠিক আছে 3 নম্বৰলৈ গৈ আছোঁ এতিয়া আমি ছাত্ৰ-ছাত্ৰীসকল এয়া 3 নম্বৰলৈ আহিছোঁ ঠিক আছে 3 নম্বৰটো য'ত ৰেড চিন দি দিছোঁ মই ৰেড চিন দি দিছোঁ যাতে তোমালোকৰ সুবিধা হওক ঠিক আছে একো অসুবিধা নহ'ব ধুনীয়াকৈ লিখি ল'বা দে এতিয়া আমি পৰৱৰ্তী প্ৰশ্ন স্বদেশী আন্দোলনৰ সময়ত মহিলাৰ ভূমিকা সম্পৰ্কে আলোচনা কৰা বা মহিলাসকলৰ সম্পৰ্কে আলোচনা কৰা মানে স্বদেশী আন্দোলনৰ সময়ত মহিলাসকলৰ ভূমিকা এইটোৱে 2020ত আহি গৈছে তথাপিও ভালকৈ চাবা ঠিক আছে চোৱাটো একো নাই অলপ ধুনীয়াকৈ চাই ল'বা ঠিক আছে চাই লোৱা মই কৈ দি আছোঁ ধুনীয়াকৈ ভিডিঅ'টো তোমালোকে স্কিপ কৰি কৰি ধুনীয়াকৈ লিখি যাব ঠিক আছে মই শেষৰ লাইনটো পঢ়ি দিছোঁ স্বদেশী আন্দোলনক আগুৱাই নিবলৈ এতিয়া পৰৱৰ্তী পৃষ্ঠাত আছে আগুৱাই নিবলৈ তেওঁ মহাৰাষ্ট্ৰৰ শিৱাজী উৎসৱৰ অনুকৰণত বীৰষ্টমী ব্ৰত প্ৰতাপাদিত্য উৎসৱ উদয়াদিত্য উৎসৱ ব্যায়াম সমিতি আদি উৎসৱ অনুষ্ঠান বংগদেশৰ বিভিন্ন ঠাইত আয়োজন কৰি যুৱক যুৱতীসকলক লাঠি খেল আৰু কুস্তি প্ৰশিক্ষণ দিয়াইছিল ঠিক আছে ইয়াৰ পিছত ভাৰতী নামৰ পত্ৰিকা এখন সম্পাদনা কৰি বংগদেশৰ যুৱতীক তেওঁ জাতীয় আন্দোলনত জঁপিয়াই পৰিবলৈ প্ৰস্তুত কৰি তুলিছিল ঠিক আছে প্ৰশ্ন আহে 1 নম্বৰ হিচাপে যে ভাৰতী নামৰ সংবাদপত্ৰ বা পত্ৰিকাখন কোনে লিখিছিলে মনত ৰাখিবা দে আৰু কেতিয়া লিখিছিলে দীঘল দীঘল প্ৰশ্ন উত্তৰ চুটি চুটি সোমাই থাকে ধুনীয়াকৈ স্কিপ কৰি লিখি ল'বা দে স্বদেশী আন্দোলনৰ সময়ত প্ৰকাশ পোৱা 2খন বাতৰি কাকতৰ নাম লিখা আচ্ছা ছাত্ৰ-ছাত্ৰীসকল মই ক'বলৈ বিচাৰিছোঁ যে চোৱা মহিলাৰ ভূমিকাৰ আছিলে এইটো ভিতৰুৱা প্ৰশ্নৰে 2020ত আহি গৈছে যদিও এতিয়া আমাৰ পাঠভিত্তিক অনুশীলনীৰ প্ৰশ্ন গোটেই শেষ হৈছে এতিয়া ভিতৰুৱা প্ৰশ্ন 2 নম্বৰ কি কি হ'ব পাৰে ঠিক আছে চোৱা স্বদেশী আন্দোলনৰ সময়ছোৱাত প্ৰকাশ পোৱা 2খন বাতৰি কাকতৰ নাম চাই ল'বা ঠিক আছে স্কিপ কৰি কিনে ধুনীয়াকৈ ইম্পৰ্টেণ্ট হয় কিন্তু দেই 2খন বাতৰি কাকত আহে কিন্তু হাফিলি ধৰণৰ পৰীক্ষাত আহে যদিও মেট্ৰিকৰ কাৰণে ইম্পৰ্টেণ্টে নেগলেক্ট নকৰিবা লাল বাল পাল বুলিলে কি বুজা লাল বাল পাল বুলিলে কি বুজা 3জন ব্যক্তির নাম লালা লাজপত রায় বাল গঙ্গাধর তিলক আর বিপিন চন্দ্র পাল ঠিক আছে ইয়ার পিছত এই অধ্যায়টোর অন্তিম প্রশ্ন বঙ্গভঙ্গ আন্দোলনের প্রাথমিক কার্যসূচী সমূহ কি আছিল ঠিক আছে তো মই তোমালোকক দেখাই দিয়েছো ধুনিয়াকে চোৱা হরতাল সভা শুভযাত্রা আর রাখি বন্ধন এই এইবোৰ আছিলে
বঙ্গ ভঙ্গ আঁচনিৰ প্ৰাথমিক কাৰ্যসূচী, ঠিক আছে, পৰীক্ষাত আহি গৈছে বিগত যোৱা বছৰসমূহত, যোৱা বছৰবোৰত আহি গৈছে, ঠিক আছে। ছাত্ৰ ছাত্ৰীসকল ভালকৈ স্কিপ কৰি ধুনীয়াকৈ ভিডিঅ'টো চাবা, আৰু থেংক ইউ চ' মাছ তোমালোকে যে ভিডিঅ'টো চাইছা, থেংক ইউ চ' মাছ, ঠিক আছে, ভালকৈ চাবা। আৰু ইয়াতে এই পাঠটো সম্পূৰ্ণ হ'ল প্ৰশ্ন উত্তৰসমূহ, ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, থেংক ইউ চ' মাছ। তোমালোকে ভিডিঅ'টো লাইক কৰি ছাবস্ক্রাইব করে দিবা যাতে মোর পরবর্তী ভিডিওর নোটিফিকেশন তোমালোকে পাই থাকা, ঠিক আছে ছাত্র ছাত্রী সকল। পুনৰ লগ পাম আমি এটা নতুন ভিডিও লৈ, ঠিক আছে ছাত্র ছাত্রী সকল। গতিকে আজির কারণে আমি ইয়াতে খাওয়া।